নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো কুশলে আছে। নতুন বছৰৰ প্ৰথম দিনটো হিচাপে আপোনালোকক সকলোকে মোৰ ইউটিউব চেনেল অৰ্চনা চহৰীয়া ব্লগৰ পৰা স্বাগতম জনাইছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সদায় আপোনালোক কুশলে থাকক, শান্তিত থাকক। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকৰ লগত এই বছৰৰ প্ৰথম ভিডিঅ' হিচাপে আগবঢ়াব বিচাৰিছোঁ এটি মন্দিৰৰ ভিডিঅ', যিটি ভিডিঅ' আপোনালোকে চাই খুব ভাল পাব। ইয়াৰ দৃশ্যাংশ খুব সুন্দৰ হয়। আচলতে এই মন্দিৰটি আমাৰ জগন্নাথ মন্দিৰৰ আধাৰত বনোৱা এটি মন্দিৰ। এই মন্দিৰটি অৱস্থিত হৈছে ডিব্ৰুগড়ত। গতিকে ডিব্ৰুগড়ৰ এই মন্দিৰটি মই যেতিয়া চাবৰ কাৰণে গৈছিলোঁ তেতিয়া খুব আপ্লুত হৈছিলোঁ। ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। পুৰীৰ এই জগন্নাথ মন্দিৰৰ আধাৰত নিৰ্মিত এই মন্দিৰটি স্থাপনাকে ভিতৰ কৰি অন্যান্য সকলোখিনিয়েই হৈছে পুৰীৰ জগন্নাথ মন্দিৰৰ আধাৰত নিৰ্মিত এটি মন্দিৰ। গতিকে ভাবিলোঁ বছৰৰ প্ৰথম দিন হিচাপে এই মন্দিৰৰ ভিডিঅ'টি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। চোৱা হওক, আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ, একেলগে মন্দিৰ দৰ্শন কৰোঁ। আমি মেইন মন্দিৰত সোমোৱাৰ আগতে ইয়াৰ চাৰিওফালৰ পৰিৱেশটো আপোনালোকক দেখাবৰ কাৰণে যত্ন কৰিছোঁ। ইয়াৰ চাওক, ইয়াৰ পৰিৱেশসমূহ কিমান সুন্দৰ হয়, কিমান ভাল লগা। ইয়াত দেখি আছে আপোনালোকে জগন্নাথ মন্দিৰৰ, ডিব্ৰুগড়ত অৱস্থিত জগন্নাথ মন্দিৰৰ বাহিৰৰ পৰিৱেশ। আচলতে আমি সেইদিনাখন বহুখিনিয়ে ঘূৰিছিলোঁ আৰু ঘূৰি ঘূৰি আহি শেষত আমি উপস্থিত হৈছিলোঁ আহি জগন্নাথ মন্দিৰত। ডিব্ৰুগড়ত অৱস্থিত জগন্নাথ মন্দিৰ আমাৰ পুৰীৰ যি জগন্নাথ মন্দিৰ আছে সেই পুৰীৰ জগন্নাথ মন্দিৰৰ আধাৰিত এই মন্দিৰটি ঠিক একেভাৱেই নিৰ্মিত কৰা হৈছে। এই মন্দিৰ খুব সুন্দৰভাৱে সজাই তুলিছিল একে ৰূপত তেওঁলোকে। আৰু সেই পুৰীৰ মন্দিৰৰ যি সময়ত তেওঁলোকে আৰতি কৰে, যি হিচাপত তেওঁলোকে আৰতি কৰে, যি ভংগীমাত তেওঁলোকে আৰতি কৰে, সেই একে ভংগীমাৰে একে আৰতি চলে এই জগন্নাথ মন্দিৰত। হুবহু একেই মন্দিৰ, এয়া আপোনালোকে দেখি আছে বাহিৰৰ পৰিৱেশ।
বাহিৰৰ পৰিৱেশৰ লগতে এয়া আমাৰ পৰিয়াল, জোনমণি, ছোৱালী আৰু মিষ্টাৰ। এতিয়া আমি মেইন মন্দিৰটিত সোমাবৰ কাৰণে যত্ন কৰিম। এয়া মেইন মন্দিৰলৈকে আমি যাব ওলাইছোঁ, এয়া গৈ আছোঁ মেইন মন্দিৰলৈকে। মেইন মন্দিৰৰ আৰতি চলি আছে, গতিকে সেই আৰতি আপোনালোকক দেখাবৰ কাৰণে যত্ন কৰিম। মেইন মন্দিৰটি আচলতে এই মন্দিৰটি জগন্নাথ মন্দিৰ হিচাপে ইয়াক নামকৰণ কৰা হৈছে। আমাৰ পুৰীৰ যি জগন্নাথ মন্দিৰ আছে সেই মন্দিৰৰ লগত ইয়াক সংযোগ কৰা হৈছে। এই মন্দিৰৰ পৰিৱেশত সেই মন্দিৰৰ আৰ্হিত এই মন্দিৰটি বনোৱা হৈছে। এতিয়া ইয়াতে আৰতি চলি আছে। স্থাপন কৰা হৈছে এয়া
আপোনালোকক দেখাই আছো জগন্নাথ মন্দিৰ, ডিব্ৰুগড়ত অৱস্থিত জগন্নাথ মন্দিৰ। জগন্নাথ মন্দিৰৰ লগতে সংযোগ ৰাখি এয়া ফুলানাথৰ মন্দিৰ, বাবা ফুলানাথৰ মন্দিৰ, তাতো এবাৰ আমি দৰ্শন কৰিছিলোঁ। এয়া আপোনালোকক দেখাই আছো শিৱথানখন, এয়া শিৱথানখন আপোনালোকক দেখাই আছো। উভতনি যাত্ৰা আৰম্ভ কৰিছোঁ, ক্ৰমান্বয়ে আমাৰ আহিবৰ সময় হ'ল। শিৱথানত এটা সেৱা লোৱাৰ পিছতে এয়া শিৱ মন্দিৰলৈ সোমাই যোৱাৰ সন্মুখভাগতে আছিলে নন্দী। গতিকে কোৱা হয় নন্দীক যদি কাণে কাণে কিবা মনৰ কামনা পূৰণৰ অৰ্থে তেওঁক কিবা কোৱা হয়, তেওঁ সেই কামনা পূৰণ কৰে। গতিকে তেওঁক কাণে কাণে কিবা এটা কৈ এই জগন্নাথ মন্দিৰক সেৱা এভাগি জনাই আমি উভতনি যাত্ৰা আৰম্ভ কৰিলোঁ। এয়া ওলাই আহিলোঁ আমি জগন্নাথ মন্দিৰৰ পৰা। ডিব্ৰুগড়ত অৱস্থিত জগন্নাথ মন্দিৰৰ কিছু দৃশ্যাংশ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ। আপোনালোকে নিশ্চয় এই মন্দিৰ চাই ভাল পাইছে। পুনৰ আপোনালোকক নতুন বছৰৰ শুভেচ্ছা জনাই মন্দিৰৰ পৰা উভতনি যাত্ৰা আৰম্ভ কৰিলোঁ। মূল্যবান্ধৱীসকল, আপোনালোক সকলোৱে এই ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ কাৰণে অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। পুনৰ নতুন বছৰৰ শুভেচ্ছাৰে মই অৰ্চনাই অৰ্চনা চহৰীয়া ভ্লগৰ পৰা নমস্কাৰ।